আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চ ইয়াৰ আগতো তিনি দুইঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছিলোঁ। দলগাঁও ৰাজচক্ৰত যি ভূমি কেলেংকাৰী হৈছে, যি অখিলঞ্জীয় ব্যক্তিক ভূমি প্ৰদান কৰিছে, আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আগতে আমি ইয়াৰ আগতে মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ জনাইছিলোঁ যে ইয়াৰ ওপৰত তদন্ত হ'ব লাগে, যি ভূমি কেলেংকাৰীৰ ওপৰত তদন্ত হ'ব লাগে, কিন্তু আজিলৈ তদন্ত হোৱা নাই। সেইকাৰণে আজি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই তিনিঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছোঁ। মাননীয় মুখ্যমন্ত্ৰীক আকৌ অনুৰোধ কৰিছোঁ যে দলগাঁও ৰাজচক্ৰ এলেকাত যি অখিলঞ্জীয়া ব্যক্তিক ভূমি প্ৰদান কৰিছে ইয়াৰ ওপৰত তদন্ত কৰক, যিবোৰ ব্যক্তিয়ে মানে ভূমি পাইছে তেওঁলোকৰ ওপৰত তদন্ত কৰিবলৈ, আৰু প্ৰচাৰ মাধ্যমৰ একাংশত যে প্ৰচাৰ হৈছে স্থানীয় সাংসদ বিধায়ক এই দুজনৰ ছয় সাতটাত হাজাৰ হাজাৰ বিঘা মাটি অখিলঞ্জীয়া ব্যক্তিক ভূমি প্ৰদান কৰিছে, ইয়াৰ ওপৰত তদন্ত কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমি অনুৰোধ জনাইছোঁ। লগতে দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়া এজন UDFৰ বিধায়ক হৈ তেওঁ ইমান মানুহক ভূমি প্ৰদান কৰিছে, ইয়াৰ ওপৰত কি কাৰণত তদন্ত নহয়? মাননীয় মুখ্যমন্ত্ৰীয়ে কি কাৰণত নীৰৱ ভূমিকা লৈ আছে আজিলৈ? UDFৰ বিধায়কজনক গুণ্ডাগিৰি কৰিবলৈ কি কাৰণত অধিকাৰ দিছে? এই ওপৰত আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ প্ৰশ্ন কৰিছোঁ আৰু তেওঁক অনুৰোধ জনাইছোঁ যে এই ভূমি কেলেংকাৰীৰ ওপৰত তদন্ত কৰিব লাগে। যিহেতু প্ৰচাৰ মাধ্যমত একাংশ প্ৰচাৰ মাধ্যমত প্ৰচাৰ হৈছে যে সাংসদ মহোদয় তাতে জড়িত আছে, আৰু লেণ্ড এভেচৰি বোৰ্ডখনত যিহেতু চেয়াৰমেন তেওঁ কি কাৰণত নিয়ম ভূমিকা ল'লে সাংসদ মহোদয়? সাংসদ মহোদয় UDFৰ বিধায়ক এজনৰ লগত মিটিৰেলি কৰি হাজাৰ হাজাৰ বিঘা ভূমি এই প্ৰদান কৰা বুলি একাংশ প্ৰচাৰ মাধ্যমত প্ৰচাৰ হৈ আছে, ইয়াৰ ওপৰত তদন্ত কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী কিয় নীৰৱ ভূমিকা লৈছে? তেওঁ তদন্ত কৰিব লাগে, আমি তেওঁক অনুৰোধ জনাইছোঁ বাৰে বাৰে। কিন্তু সাংসদ মহোদয়লৈ ৰখি আছোঁ, মানে অনাগত লোকসভা নিৰ্বাচন আহক, তেওঁ মানুহক কি বুজাব যে আমাক চাৰিলেনযুক্ত পথ কৰি দিম বুলি কৈছিল বাইহাটা চাৰিআলি বা তেজপুৰলৈ, কিয় নীৰৱ ভূমিকা? এটা বাইপাছে যে আমাৰ মানে দুৰ্ঘটনা বন্ধ নহয়, সাধাৰণ এটা বাইপাছ, আজি তেওঁ ফ'ৰ লাইনটো কিয় কৰিব পৰা নাই? চাৰিআলিজনযুক্ত পথটো কৰি দিয়ক, টেন লাইন কিয় কৰিব পৰা নাই? আৰু মঙলা সমষ্টি বাৰে বাৰে এটাই প্ৰশ্ন হৈছে যে ফ'ৰ লাইন আৰু আপোনাৰ ৰেল লাইন, এই দুটা বস্তু ইচ্যুক লৈ সাংসদগৰাকীয়ে প্ৰত্যেক বছৰে সাংসদ হয়, কিন্তু এইবাৰ কি হয় আমি দেখা যাব যে বাইপাছে দুৰ্ঘটনাৰ সমাপ্ত নহয়। আমি বৃহত্তৰ অসমীয়া প্ৰত্যেকজন সৈনিকে ইয়াৰে উত্তৰ দিবলৈ সাজু আছোঁ, আৰু অনাগত দিনত আপোনালোকৰ জৰিয়তে ৰাইজে গম পাব ইয়াৰ উত্তৰ কেনেকৈ দিব লাগে, কেনেকৈ দিম, এইটো আপোনাৰ ৰাইজে আপোনালোকক জনাব। মুখ্যমন্ত্ৰী হ'ব অসমৰ, তেওঁলোকৰ এইটোতো কথা আছিল, অসমৰ আজমল মুখ্যমন্ত্ৰী হ'ব, সেইকাৰণে অসমৰ ৰাইজে হিলদল ভাঙি অসম বিধানসভাত দুবাৰকৈ তাৰমানে তেওঁলোকে শাসন কৰিছিল, শাসনত দি আছে, দহজনকৈ লোকসভাৰ সাংসদ দিছে, তেনেস্থলত UDFৰ লগত কিহৰ মিটিৰেলি, গোপন মিটিৰেলি কিয় কাৰণে UDFৰ লগত? এজন UDFৰ বিধায়কৰ লগত সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াই কিহৰ গোপন মিটিৰেলি কৰি অখিলঞ্জীয় ব্যক্তিক তাতে ভূমি পতা দিছে, এইটোৱে আমাৰ ৰহস্য বিষয়। আমি অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমাৰ বিশ্বাস আছে অতি শীঘ্ৰেই এই UDFৰ লগত মিটিৰেলি কৰা সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াৰ ওপৰত কি ব্যৱস্থা লয়। লগতে আমি ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কৈছোঁ, না খাওঁ না খানে দুংগা, অকল নেকি মন্ত্ৰী বিধায়কলে খাব পাৰে নেকি, এনে সৰ্বাধিক ৰাজ্যে খাব নোৱাৰে নেকি? এনে আজি তাৰিখত সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াই UDFৰ বিধায়ক মজিবুৰ ৰহমানৰ লগত যিটো গোপন মিটিৰেলি কৰি 10 কোটিৰ ওপৰত টকা বোলে প্ৰচাৰ মাধ্যম প্ৰকাশ পোৱা মন্ত্ৰী, আমি নাজানো বাকী বিতং তথ্য, 10 কোটিৰ ওপৰৰ টকা তেখেতলোকে অখিলঞ্জীয়া ব্যক্তিক মাটি দিয়াৰ নামত, ম্যাদি পট্টা মাটি দিয়াৰ নামত টকা সংগ্ৰহ কৰিছে। এতিয়াতো অসমৰ প্ৰথম ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ভূমি চিণ্ডিকেটটো। অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কয় অসমৰ কোনো চিণ্ডিকেট নাই, কিন্তু দৰঙতে আপোনাৰ এজন ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক, লগতে দৰঙৰ জিলাৰ আত্মমংগল লোক সমষ্টিৰ সাংসদ, এখেতে সম্পূৰ্ণ UDFৰ বিধায়কৰ লগত গোপনে মিটিৰেলি কৰি দৰঙতে আৰম্ভ কৰিছে মাটিৰ চিণ্ডিকেটটো। কাৰণ আমাৰতো আৰম্ভ হৈছেহে, তেতিয়ালৈকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইয়াৰ ওপৰত তদন্ত কৰি ৰাইজক ফলাফল নিদিয়ে, তেতিয়ালৈকে আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চই দৰং জিলা সমিতিৰ ফালৰ পৰা আমি অনাগত দিনতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি থাকিম, যেতিয়ালৈকে আমি ন্যায় নাপাওঁ দৰংবাসীয়ে।